Atone, bolok. Kole sir. Pilot number 5 bolay. Control room pa phone aise tar akot okai di hoise. Bolok. Bolok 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 sir. Oh, ei moja disu rakhi to katu de. Ekho to kai ase. 20 taka milam de sir gole. Sir bhalke jabo de. O, ki ba ali khobor dibo. O, mun ekho to kato sir ke di dilu. Tu to sare poise diya nasil. Thet rikaj din to thoge khalu. Thet rikko. আজিও দেখোন একেই রূপ তাকেতো কথাটো আসলে কি ইয়াতো ডকাইতে একো উমঘামে নাই স্যার কেসটো কিবা বেলেগ হেনে কি রাইট মও তাকে ভাবিছো আপুনি এটা কাম কৰক কন্ট্রোল ৰুমলৈ জিটো নম্বৰৰ পৰা ফোন আহিছে তাৰ এড্ৰেছটো বিচাৰক ইমিডিয়েট হ'ব স্যার আহক স্যার বলক লাগি গৈছে এইটো মোৰ সৰু পৰা আছে মোহন এটা ইণ্টাৰেষ্টিং কথা কি জানো এতিয়া মোৰ বহুত কমিছে কিন্তু আগতে যেতিয়া মই স্কুলত গৈছিলোঁ অসমীয়া ছাৰে পদ্য পঢ়িব দিছিল নহয় এটা পদ্য পঢ়োঁতে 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 লেজাৰৰ বেল মাৰি দিয়ে তথাপিতো মোৰ পদ্য পঢ়া নহয় অ' মোৰ পঢ়িব নোৱাৰিছে চব আঠা লাগি লাগি গৈছে তেতিয়া লাগি যায় এতিয়া কমিছে মোৰ যে কিছুমান আপোনাৰ নিচিনা বেমাৰ হৈছে কি হৈছে মই যে কাঠটো মাৰিছো একেবাৰতে কাঠটো নোলাইছে মই টুকুৰা টুকুৰ হৈ গৈছে চাব মূৰাটো তোৰ এই কাহ আমি এইবিলাকত লাগি নাযায় নহয় কথা ক'লে হে লাগি যায় কথা এইটোনো কি আছে মূৰ্খ এইটো উগা মানে কথা ফচিছে তেতিয়া উগা ওলাইছে নহয় অ মানে ভাত কেইটামান বেছি হলে এইটো শব্দ ওলাই গৈছো কি মানে আপোনাৰ ভিতৰত ভাত আছে নে নাছে এইটো উগা চিগনেল মাৰিছে দে অ হয় দে ই যে আপুনি উগা মাৰিব পাৰিছে আৰু কথা ফচি ফচি গৈছে কাহ মাৰিব পাৰিছে আৰু কোনোবা শব্দ উলিয়াব পাৰিছে দে তোৰ ক তোক এইবিলাক বুজাই থাকিব লাগিলে মোৰ আজি অফিচ যোৱা নহ'ব আপুনি বেলেগ জেগাৰ পৰা মোক শব্দ এটা উলিয়াই শুনাওকচোন এৰি কা এৰি দে অচিকতা বেলেগ জেগাৰ পৰা শব্দ এটা উলিয়াওকচোন অ মোক তাতে ৰ'বচোন ক'ত যায় ইমান খৰখেদা কৈ এই মই এইখিনি সময়ত মই সদায় ক'ত যাওঁ নামততো ডিউটিলৈ যায় কিন্তু কি কিন্তু কি কিন্তু আজি লাভ নাই দিয়ক কি লাভ নাই ক'লো আৰু কিবা এটা বুজিছে যদি বুজিছে বুজা নাই যদি বুজা নাই আৰু কি কৈ আছা অ মই একো বুজা নাই ভালদৰে কওক অ মোক দাদা এক্টিং নকৰব আপোনাৰ ধান্দা মই চব গম পাই আছো এই মোকত লাগাম দি কথা কবি দেই কি গম পাইছ মোৰ কওঁ কওঁ নে এ নালাগে অ কব ফাটলামি কৰিব নাহিবি যেতিয়া যেতিয়াই মানুহ চাই কথা ক'ব লাগে বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ষ্টাৰ চিমেণ্ট ছলিড ছেটিং ৰত্নকবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকবীৰ এটি নাম খাটি ৰত্ন উচিত দাম মেক্সিমেন মেক্সিমাম কি গেৰাণ্টি নিউট্ৰেলা কিয়নো জীৱনৰ ডিমাণ্ড হ'ল বেছি আমুল দ্য টেষ্ট অফ ইণ্ডিয়া